নমস্কাৰ বন্ধু বান্ধৱীসকল এয়া আমি হোটেল খাটি অসমীয়াত আহিছোঁ যোৰহাটৰ কুশল নগৰত থকা হোটেল খাটি অসমীয়াত সুন্দৰ খাদ্য সম্ভাৰ যোগান ধৰে সম্পূৰ্ণ চাফ চিকুণ আৰু সকলো গৰম খাদ্য পোৱা যায় হোটেল খাতি অসমীয়াত অতি কম সময়ৰ ভিতৰত হোটেল খাটি অসমীয়াক যোৰহাটবাসী ৰাইজে আদৰি লৈছে গতিকে আপোনালোক এবাৰ আহিব হোটেল খাতি অসমীয়াত ইয়াত প্ৰায় পোন্ধৰবিধমান থলুৱা ব্যঞ্জনৰ জুতি থাকে লগতে প্ৰতিবিধ মাংস তিনিটা পদ্ধতিত ৰান্ধি আপ্যায়ন কৰে আৰু এই ভাতৰ থালিসমূহৰ মূল্য জানিলে অতি আচৰিত হ'ব ময়ো মূল্য শুনি আচৰিত হ'লোঁ কেনেকৈ ইমান কম মূল্যত এই থালিসমূহ তেওঁলোকে প্ৰস্তুত কৰিছে হোটেল খাটি অসমীয়াত ভেজ থালি মূল্য মাত্ৰ সত্তৰ টকা চিকেন থালিৰ মূল্য এশ দহ টকা পৰ্ক থালি এশ বিছ টকা লোকেল ফিছ থালি এশ পঞ্চাছ টকা হাঁহ মাংস থালি এশ পঞ্চাছ টকা আৰু কুচিয়া থালি এশ পঞ্চাছ টকা মাত্ৰ আমি তেওঁলোকৰ হোটেলৰ কৰ্মচাৰীৰ পৰা আমি এইখিনি মানে মূল্য জানি জানিলোঁ আৰু আপোনালোকক লগতে জনালোঁ আমলেট থালিও মাত্ৰ নব্বৈ টকাত পায় গতিকে আপোনালোক এবাৰ আহি হোটেল খাতি অসমীয়াত এবাৰ খাদ্যৰ জুতি ল'ব বুলি আশা কৰিলোঁ হোটেল খাতি অসমীয়াত আপুনি যদি এবাৰ প্ৰৱেশ কৰে সেই হোটেলৰ পৰিৱেশটো আপুনি কিবা হোটেলত যোৱা যেন নালাগে এটা যে ঘৰুৱা পৰিৱেশত আপুনি ভাত খাই আছে তেনেকুৱা যেন অনুভৱ হয় যিহেতু মোৰেই এজন বন্ধু আৰু তেওঁলোকৰ বাইদেউ আৰু ভিনদেউৰ এটা সপোন বাস্তৱত পৰিণত কৰি তেওঁলোকে পৰিয়ালকেন্দ্ৰিকভাৱে এই হোটেল খাতি অসমীয়া নামৰ এই প্ৰতিষ্ঠানটি তৈয়াৰ কৰিছে গতিকে ইয়াত আপোনালোক এবাৰ আহিব ইয়াত আপোনালোকে খাদ্য যেন হোটেলত খাইছেনে ঘৰত খাইছে সেইটো অনুভৱ নহয় ইয়াত এটা সুন্দৰ পৰিৱেশ গতিকে ইয়াত আপোনালোক এবাৰ আহিব বুলি আশা কৰিলোঁ ইয়াকে কৈ মই আজি ভিডিঅ'টি সামৰণি মাৰিলোঁ ধন্যবাদ